মুন্নি, তোমাক আজি এটা ডাঙৰ কথা ক'ব লাগিব। যদি মই আজিও সেই কথাটো নকওঁ, ভগৱানে মোক চাগে কিজানি কেতিয়াও মাফ নকৰিব। ক'বই লাগিব। কি কথা মিনুবা, তুমি মোৰ পৰা কি কথা লুকুৱাই ৰাখিছিলা ইমান দিনে, কোৱা মিনুবা। মুন্নি, তুমি প্ৰথমে মনে মনে থাকাচোন, ইমান কান্দি নাথাকিবাচোন, কান্দি লাগৰ পিছত মাথা বিষ হ'ব। কি হ'ব হা তেতিয়া, মই ক'ম বাৰু, তুমি মনে মনে থাকা। ৰবা মিনু, মই সেই চাই আহোঁচোন, কোনোবা আহিছে নেকি, শুনিলে কথাটো বৰ ডাঙৰ হ'ব। মুন্মি, তুমি কোৱাচোন মোক, তুমি কিমান বিশ্বাস কৰা? মিনুবা, মই তোমাক বহুত বিশ্বাস কৰোঁ, নিজতকৈ বহুত বেছি। তোমাৰ লগত থাকিলে মোক এনেকুৱা লাগে যে মই নিজৰ মাক লগত থাকোঁ, এনেকুৱা লাগে। মিনুবা, তুমিতো জানাই মোৰ আৰু আপোন বুলিবলৈ কোনোৱে নাই, নিজৰ বাই ভনীও নাই। মাকো মই সৰুতে হেৰুৱালোঁ, মাহীমা আছে, মাহীমাৰ পৰা অলপো মৰমে নাপালোঁ। মিনুবা, সেইখন ঘৰত বহুত কষ্টৰে দিন কটাইছিলোঁ, এইখন ঘৰত আহি অলপ সুখ হৈছিল, মায়ে মৰমো কৰিছিল, আৰু তোমাৰ দৰে এজনী বাই পাইছিলোঁ। মিনুবা, যেতিয়া মই সেইখন ঘৰ এৰি আহিছিলোঁ, এইখন ঘৰত যিদিনাখনৰ পৰা সোমালোঁ, মোক এনেকুৱা লাগিছিলে যে পৃথিৱী সমস্ত সুখ মোকে লিখিলে নেকি ভগৱানে কপালত। মায়ে ইমান মৰম কৰিছিলে, মায়ৰ মৰমত মোৰ নিজৰ মালৈকে মনত পৰা নাছিলে। কিন্তু মা যে এনেকুৱা এটা ৰূপ আছে মই ভবাই নাছিলোঁ মিনুবা। মা, এইটো ৰূপক মোক বহুত ভয় লাগিছে। অ' মিনুবা, মিনুবা, কোৱাচোন তুমি কি কথা ক'ম বুলি কৈছিলা, কোৱা। মুন্মি, তুমি, মই তোমাক বাৰু কথাটো ক'মেই, খালি তাৰ আগত তুমি মোৰ শপত খাই কোৱা, এই কথাটো যাতে তোমাৰ মুখৰ পৰা আৰু কেতিয়াও কাৰো আগত নোলায়। মই তোমাক বহুত বিশ্বাসত ক'বলৈ ওলাইছোঁ। মুন্মি, তুমি মোৰ প্ৰথমে শপত খাই কোৱা, এই কথাটো যাতে কাকো নোকোৱা। মুন্মি, তুমি যদি এইটো কথা কাৰোবাৰ আগত কোৱা, আৰু ইহঁতে ইয়াৰ ঘৰৰ মানুহে যদি শুনি পায়, মোক আৰু এইখন পৃথিৱীত থাকিবলৈ ঠাই নিদিব জানা। তোমাক মই এটা বিশ্বাসত ক'ম এইটো কথা, তোমাৰ আৰু মোৰ মাজতে থাকিবলৈ দিবা, কেতিয়াও কাৰো আগত নক'বা। যিমান তোমাৰ খং উঠিলেও, দুখ লাগিলেও এইটো কেতিয়াও নক'বা। যদিহে নকওঁ বুলি কোৱা, তেতিয়াহে মই তোমাক কথাটো ক'ম। মিনুবা, মই কাৰো আগতে নকওঁ, তুমি মোৰ ইমান বিশ্বাসত ক'বলৈ লৈছা, মই কেতিয়াও নকৰোঁ এনেকুৱা ভুল, কাৰো আগত নকওঁ, বিশ্বাস কৰা। আৰু যিটো কথা যদি মই বেলেগৰ আগত কওঁ তোমাৰ লোকচান হয়, মই সেইটো কেতিয়াও নিবিচাৰোঁ। তোমাৰ নিচিনা এজনী বা মই কেতিয়াও হেৰুৱাব নিবিচাৰোঁ মিনুবা। মিনুবা, মই কাৰো আগত নকওঁ, কি কথা তুমি কোৱাচোন, মই তোমাৰ শপত খাই কৈছোঁ, মই কাৰো আগত নকওঁ, তোমাৰ মোৰ মাজতে থাকিব, তুমি যি কথা কোৱা। মুন্মি, তোমাৰ দৰে মোৰ একে অৱস্থা, মই এখন ঘৰে বোৱাৰী আছিলোঁ জানা, কিন্তু সন্তান নোহোৱাৰ কাৰণে মোকো এইখন ঘৰৰ পৰা এদিন উলিয়াই দিবলৈ বিচাৰিছিল। কিন্তু মই ক'লৈ যাম, মোৰতো ঘৰ বাৰী বুলিবলৈ একোৱেই নাই, তোমাৰতো ওচৰত দেউতা আছে, ঘৰ এখন আছে, মোৰ ঘৰটো বুলিবলৈ একোৱেই নাই অ' মুন্মি, মই ক'লৈ যাম, তুমিয়ে কোৱাচোন। মই আৰু ইয়াতে ভৰি হাতে ধৰি কাম কৰা মানুহ হিচাপে থাকিম বুলি কথা দি ইয়াতে আছো। কি কি মিনুবাই, এইটো তুমি কি কথা কৈছা, মোৰ দেখোন বিশ্বাসেই হোৱা নাই, আৰু তুমি তুমি মোৰ পৰা ইমান এটা ডাঙৰ কথা লুকুৱাই ৰাখিছা। মুন্মি, মই তোমাক কেনেকৈ কওঁ কোৱাচোন, এইটো কথা যদি কেনেবাকৈ মোৰ মুখৰ পৰা ওলালে হয়, আৰু যদি মাহঁতে শুনিলে হয়, মোক আৰু এইখন ঘৰত কেতিয়াও নাৰাখিলে হয়, মই তেতিয়া ক'লৈ গ'লোঁ হয়, তুমিয়ে কোৱাচোন। মিনুবা, তুমি আৰু কিমান ধৈৰ্য ধৰি থাকিবা, তোমাৰ মানুহজনী দেখিলে মোৰ অনুমান হৈছিলে যে তোমাৰ মনত কিবা বহুত ডাঙৰ দুখ এটা সোমাই আছে, কিন্তু তোমাক মই কেতিয়াও সুধি চোৱা নাছিলোঁ। মিনুবা, তোমাৰ ওপৰত আজি মোৰ সঁচাই খং উঠিছে। মিনুবা, সঁচাই সঁচাই তোমাৰ ওপৰত আজি মোৰ বহুত বেছি খং উঠিছে। তুমি থাকোঁতে তুমি লগতে আছা, জিন্দা আছা, তাৰপিছতো তোমাৰ সন্মুখত
তোমাৰ মানুহজনে বেলেগ বিয়া পাতিবলৈ ওলাইছে, তুমি কেনেকৈ মানি ল'লা এইটো কথা? মম্মী, মই কি কৰিব পাৰিলোঁ হয়? তুমিয়ে কোৱাচোন, মোৰ ঠাইত থাকি তুমি কোৱা। ঘৰ নাই, মা দেউতা নাই, কাৰ সহায়ত মই কি কৰিলোঁ হয়? এইখন ঘৰেই মোৰ সকলো, মোৰ আৰু থাকিবলৈ বেলেগ জেগাও নাই। নেক্সট খণ্ড অতি সোনকালে আহি আছে, আকৌ চাবলৈ নাপাহৰিব দেই। মুন্মী শুনাচোন।